Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru khusto khorilor babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মঙ্গলবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আমাৰ হৈতে আজিও আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি কোন সেই বিষয়ে কোৱাৰ আগতে আপোনালোকক দেখুৱাবলৈ বিচাৰিছো কেইটিমান দৃশ্যাংশ যৰ পৰা আপোনালোকে নিজে অনুমান কৰিব যে আমাৰ হৈতে আজি কোন থাকিব তেনহলে দেই নকৰো আহক এখিনতে চাই লওঁ আমাৰ এই বিশেষ দৃশ্যাংশ প্ৰিয় দৰ্শক নিশ্চয়কৈ আপোনালোকে ইতিমধ্যে অনুমান কৰিছে যে আমাৰ সৈতে কোন আছে তথাপিও মই আপোনালোকক কৈ দিওঁ আমাৰ সৈতে আজি থাকিব অভিনেত্ৰী তথা ৰোডিজ এক্স ফ'ৰৰ কণ্টেষ্টেণ্ট প্ৰতিযোগী অনামিকা বৰ্মন অনামিকা বৰ্মনৰ সৈতে আপোনালোকেও যদি কথা পাতিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ বিশেষ অতিথিক স্বাগতম জনাওঁ অনামিকা অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ আপোনাক আৰু বহুতো কথা পাতিম ৰোডিজ সম্পৰ্কে বহুতো কথা পাতিম কিন্তু তাৰে আগতে আপোনাৰ কেৰিয়াৰৰ আৰম্ভণি হৈছিলে 2014ত নহয় জানো ছবি এখনৰ দ্বাৰা আপুনি আহিছিলে গতিকে সেই বিষয়ে অকণমান জনাব নেকি 2014ত মই যিহেতু স্কোপ পালোঁ বুলিয়ে ক'ম সকলোৰে লাইফত এনেকুৱা থাকে ন কি এইম ইন লাইফ কি মই কিবা এটা বেলেগ কৰিম বা কিবা এটা কৰোঁ লাইফত মোৰো তেনেকুৱাই আছিলে কি মই ক'ৰবাত অফিচত জইন কৰোঁ তাৰপিছত বেক টু মাই হোম বাট কাৰণ হয় লাইফত ইউ টাৰ্ণ এটা আহি গ'ল আৰু মানে তাৰপিছত মই অভিনয় জগতলৈ আহিলোঁ 2014ত মই আৰম্ভণি কৰিলোঁ গ্ৰেজুৱেলি তেনেকৈ লাহে লাহে কৰি কেনে আগবাঢ়ি গৈ আছোঁ আৰু আৰু ছবিখন যেতিয়া কৰিছিলে আপুনি চুমা পৰশতে গতিকে ছবিখনৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা আছিলে ব্ৰেক কেনেকৈ পাইছিলে ফাৰ্ষ্ট লেডি একশ্যন কৰিছিলোঁ মই এইখন মুভিত আৰু কিবা এটা বেলেগ কৰি খুব ভাল লাগিলে কিউকি বেচিকেলি আমি যদি চাওঁ ফিমেলে একশ্যন নকৰে আমাৰ এতিয়ালৈকে মানে জলিউডত কৰা নাই আৰু যিহেতু মই সেই স্ক'পটো পাইছিলোঁ মই কৰি খুব ভাল পাইছোঁ আৰু যিহেতু মই একশ্যন শিকা আছিলোঁ আৰু বেছি মই সেই ইজটো পাইছোঁ আৰু কৰি কেনে তেনেকৈ মোৰ চুমা পৰশতে পৰা ষ্টাৰ্ট হ'ল গ্ৰেজুৱেলি মই সেনেকৈ কাম কৰি গৈ আছোঁ আৰু বেচিকেলি মই একশ্যন মুভিজে কৰিছোঁ যিখিনি কৰিছোঁ আৰু নিশ্চয় আৰু একশ্যন মুভি কৰিছে তাৰ লগতে আপুনি বিভিন্ন ধাৰাবাহিকতো অভিনয় কৰিছে ছবি আৰু ধাৰাবাহিক দুটা বেলেগ বেলেগ যদিও অভিনয়ৰ লগতে জড়িত কিন্তু দুটাৰ টাইপবিলাক অকণমান বেলেগ হয় গতিকে কেনেকুৱা কেনেকুৱা পাৰ্থক্য আপুনি পাইছে লাইক যেতিয়া মই বিগ স্ক্ৰীণৰ কাৰণে কাম কৰোঁ লাইক ফিচাৰ মুভিৰ কাৰণে কাম কৰোঁ তেতিয়া এক্সপ্ৰেশ্যনছ বহুত বেছি খেলিব নালাগে কিন্তু মই যেতিয়া চিৰিয়েলৰ কাৰণে কাম কৰোঁ টিভি স্ক্ৰীণৰ কাৰণে কাম কৰোঁ তেতিয়া গ্ৰেজুৱেলি অলপ লাউড হ'ব লাগে এক্সপ্ৰেশ্যনছবিলাক চ' তেনেকৈ এটা ডিফাৰেঞ্চ পাইছিলোঁ আৰম্ভণি মোৰ অলপমান প্ৰব্লেম হৈছিলে বাট গ্ৰেজুৱেলি যেতিয়া মই কাম কৰি গ'লোঁ তেতিয়া মই বুজি পোৱা হ'লোঁ টেষ্টটো কি একজেক্টলি কি লাগে ডিৰেক্টৰক বা মই কেনেধৰণে এক্ট কৰিলে মোক টিভিত ভাল লাগিব সেনেকৈ কৰি কৰি মানে মই শিকিছোঁ আৰু মানে বস্তুখিনি নিশ্চয় এতিয়া আহোঁ যে ছবি কৰিলে তাৰপিছত ধাৰাবাহিক কৰিলে তাৰপিছত ৰোডিজ যিটো প্লেটফৰ্মটো আপুনি নিৰ্বাচন কৰিলে ৰোডিজ বুলি কিয় ৰোডিজটোৱে কিয় একচুৱেলি মই এডভেঞ্চাৰ কৰি খুব ভাল পাওঁ যিকোনো এডভেঞ্চেৰিয়াছ বস্তু কৰি খুবেই ভাল পাওঁ সৰুৰ পৰা অলপ স্পৰ্টি ফিলটো মানে খুব আছে ভিতৰত আৰু
ৰৰি চাই আহিছোঁ আগৰ পৰা ফ্ৰেণ্ডছবোৰে কয় টাফ হয় তই এবাৰ অডিশ্যন দে তোৰ হৈ যাব তো সেই ফিলটো আছিলে বাট মই প্ৰিপেয়াৰ নাছিলোঁ মই ভাবিছোঁ অলপ আৰু প্ৰিপেৰেশ্যনৰ দৰকাৰ যিহেতু মই প্ৰিপেয়াৰ নাছিলোঁ সেইকাৰণে মই অডিশ্যনৰ কাৰণে যোৱা নাই আৰু মই মানে এনেকুৱা বিলিভ ৰাখোঁ আৰু মই যিখিনি কাম কৰিম ভালকৈ কৰিম আৰু মই যিহেতু অডিশ্যন দিব যাম এটা নেশ্যনেল টেলিভিশ্যনত মই অডিশ্যন দিবৰ কাৰণে যাম নৰ্থ ইষ্টক ৰিপ্ৰেজেণ্ট কৰিম চ' মোৰ মনত এইটো আছিলে কি মই অডিশ্যন দিব গ'লে যেনেকৈ হওক মোৰ ছিলেকশ্যন হ'ব লাগিব সেই কথাখিনি মই মনৰ ভিতৰত লৈ কেনে গৈছিলোঁ আৰু তেনেকৈ অডিশ্যন তাতে গৈ কেনে দিলোঁ আৰু এতিয়া ৰডিজ বুলি ক'লে খুব এগ্ৰেছিভ আমি যিমান দেখিবলৈ পাওঁ অডিশ্যনৰ পৰা একেবাৰে যিটো ৰিয়েলিটি শ্ব'ত যিটো হয় এপিচ'ডবিলাকত দেখিবলৈ সাধাৰণতে পোৱা যায় যে খুব এগ্ৰেছিভ মানুহবিলাকো খুব উগ্ৰ টাইপৰ এটা শ্ব' গতিকে সেই ক্ষেত্ৰত মানে কেতিয়াবা ঘৰৰ পৰা কিবা প্ৰব্লেম হৈছিলে নেকি আমাৰ জেনেৰেশ্যনে নিশ্চয় ভাল পায় কিন্তু আমাৰ পেৰেণ্টছে অভিভাৱকসকলে সাধাৰণতে ছাপৰ্ট কৰা দেখা নাযায় গতিকে আপোনাৰ ক্ষেত্ৰত কেনেকুৱা আছিলে সেই ছাপৰ্টটো সঁচাকৈ ক'ব গ'লে মই নিজে বহুত এগ্ৰেছিভ চ' ডেফিনেটলি মই হেলুকা শ্ব'য়ে বিচাৰিম ন মই যিহেতু নিজে এগ্ৰেছিভ আৰু দেউতা অলপ এগ্ৰেছিভ চ' সেই বস্তু সেই নেচাৰটো মোৰ ভিতৰতো আছে আৰু তো কথাটো এইটোৱে কি আমি যেতিয়ালৈ কিবা বস্তু নাচাওঁ সেই বস্তুটো আমি নাজানো লাইক মাই পেৰেণ্টছ সিহঁতে ইমান ৰডিজ নাচাইছিলে মাও নাচাইছিলে দেউতাও নাচাইছিলে কিন্তু যেতিয়া মই গৈছোঁ তেতিয়া ৰডিজ চোৱা হৈছে উল্টা এতিয়া মা আৰু দেউতাই বেলেগকহে বুজোৱা হৈছে এইটো এইটো এনেকৈ নহয় তেনেকৈ হয় ইনফেক্ট ৰিপিটো চাই থাকে চ' আমি যেতিয়া বস্তু এটা চাম তেতিয়া আমি সেই বস্তুটো শিকিম আমি যেতিয়ালৈ সেই বস্তুটো নাচাওঁ আমি কেতিয়াও নিশিকোঁ গতিকে অডিশ্যনছবিলাক কেনেকুৱা আছিলে ৰডিজৰ অডিশ্যন একচুৱেলি আমি যেতিয়া দেখোঁ আমি খালী দেখোঁ কি পি আইটোহে আমি দেখি আছোঁ টিভিত ৰণবিজয়হঁতে যোনটো অডিশ্যন লয় আৰু মানে নেহা ধুপিয়া ৰণবিজয় প্ৰিন্স নেৰুল আৰু কৰণ কুন্দ্ৰা এইবাৰ গেং লিডাৰ্ছ আছিলে কিন্তু সেইটো নহয় বহুত দীঘলীয়া প্ৰচেছ হয় ষ্টাৰ্টিঙত ফৰ জি ডি ক্লিয়াৰ কৰিব লাগে এলং উইথ ফৰ্ম ফিল আপ এণ্ড অল তাৰপিছত ফাৰ্ষ্ট ডি জি ক্লিয়াৰ হোৱাৰ পিছত ছেকেণ্ড জি ডি তাৰপিছত পি আই তাৰপিছত টপ 30 টপ 20 ছিলেকশ্যন হয় ইটছ এ লং প্ৰচেছ আৰু গ্ৰুপ ডিছকাশ্যনবিলাকৰ টপিকবিলাক কেনেকুৱা হয় টপিক সিহঁতে নিজে নিজে দি দিয়ে যিকোনো ৰিলেটেড হ'ব পাৰে আৰু মানে এতিয়া লেডাৰ চলি আছে চাপ'জ লেডাৰ এনিমেল কিলিং ইটছ গুড অৰ বেড সেইটোৰ ওপৰত এটা ডিবেট হৈ যায় 20 জন কণ্টেষ্টেণ্ট বহি থাকিব তাৰে মাজত আমাৰ ডিবেটিং হয় আৰু মানে যোনে বেছিকৈ ষ্ট্ৰং পইণ্ট দিব পাৰে আৰু যোনে বেছি লাইমলাইটত আহিব পাৰে he or she got selected aru gotike strong pointer karone kenuka kenuka mane funda bilak hatot loisile ba moto bilak kenuka asile apunar mur etu asile ki moi jetia জিডি কাৰণে বহিম ফৰ জিডি মই একচুৱেলি লাইনত গম পাইছোঁ মই গম পোৱা নাছিলোঁ ৰুদ্ৰানা বন্ধা এজনী ছোৱালী মোৰ বিৰাট ভাল ফ্ৰেণ্ড হৈ গ'ল বুদ্ধি ছোৱালী আছিলে তাই মোক মানে ক'লে আৰু মানে মই ভাবিছোঁ মই বহুত এক্সাইটেড আৰু ৰণবিজয়ক দেখা পাম আৰু ফাৰ্ষ্ট টাইম চবৰে থাকে সেইটো এক্সাইটমেণ্ট তাৰপিছত তাই মোক কৈছে কি নহয় নহয় এতিয়াতো ফাৰ্ষ্ট জিডি হ'ব তেতিয়া মই বুজিছোঁ জিডি কি বুজা নাই মই তাৰপিছত তাই ক'লে তাই বুজাই দিলে আৰু গ্ৰুপ ডিছকাশ্যন হয় এনেকৈ তেতিয়া মই মনৰ ভিতৰত এইটোৱে আছিলে মই লাউড হ'ম আৰু যিখিনি পইণ্টছ ৰাখোঁ আৰু মানে 4-5 পইণ্ট মই নিজৰ মাথাত বহাই ল'ম মানে কি মাইণ্ডৰ ভিতৰত বহাই ল'ম কি এইকেইটা পইণ্ট মই ৰাখিম যাতে সেইটো মই এজ এ ৱেপন ইউজ কৰিব পাৰোঁ আৰু মানে যাতে মই লাইম লাইটত আহি যাওঁ আৰু ছেইম বস্তু যেনেকৈ মই প্লান কৰিছিলোঁ তেনেকৈ মই ভিতৰত গৈছোঁ তাৰপিছত আমি বহিছোঁ ফাৰ্ষ্ট জিডি টপিকটো কি আছিলে মোৰ ফাৰ্ষ্ট জিডি টপিকটো আছিল ফিমেল ড্ৰাইভিং ইটছ ৰাইট অৰ ৰং আৰু মানে ফিমেলক ড্ৰাইভিং কৰাটো এলাউ কৰিব লাগে না নালাগে আৰু মানে অবভিয়াছলি কৰিব লাগে আৰু মানে পইণ্টবিলাক কি কি দিছিলে পইণ্টবিলাক মই আমি পইণ্টৰ কথা জানিম ফোন কল ইতিমধ্যে আহিছে লৈ লৈছোঁ হেল্ল' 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 নমস্কাৰ কোনে কৈছে বাইদেউ মই নগাঁও কামপুৰ ঘিলাজীৰ পৰা কৈছোঁ হয় কওক কি জানিবলৈ বিচাৰিছে মোৰ নামটো অঞ্জলি হাজৰিকা মই আপোনাৰ পৰা জানিব বিচাৰিছো মোৰ মানে আপুনি প্ৰথম চিনাকি নিচিনা মই ইমান বাৰু মাধুৰীমা চেনেলটো নাচাওঁ কিন্তু আজি চাইছো আপোনাৰ কথাখিনি শুনি ভাল লাগিছে ধন্যবাদ মই তেনেকুৱা বিশেষ জানিব একো চোৱা নাই আপোনাৰ কথা বতৰা খিনি ভাল পায় আপোনাক ধন্যবাদহে জাচিছো ভৱিষ্যতলৈ চাম আৰু ধন্যবাদ নিশ্চয় আমি আশা কৰিছো আপুনি এনেদৰে চাই থাকিব আমাৰ অনুষ্ঠানটি ফোন কৰাৰ বাবে ধন্যবাদ জনাইছো আমি পইণ্টকেইটা কি কি ৰাখিছিলে সেই বিষয়ে একচুৱেলি পইণ্টকেইটা মই কি কি ৰাখিছোঁ মোৰ একজেক্টলি মনত নাই কিয়কি তেতিয়া মাথাৰ ভিতৰত মাইণ্ডৰ ভিতৰত বহুত কিবি চলি আছিলে একজেক্টলি কি কি প্ৰেচাৰ আছিল প্ৰেচাৰ এটাও আছিলে মোৰ এইটো আছিল কি লাউড কম আৰু মানে পইণ্টছবোৰ ভাল ৰাখিম আৰু মানে এটা পইণ্ট মোৰ মনত আছে কি যদি আমি এলাউ আমাক যদি এলাউ কৰিব নালাগে কি লেডিজে গাড়ী চলাব লাগে নে নালাগে ইন ইন মিয়ৰ ফিউচাৰ যদি ঘৰত এটা কিবা প্ৰব্লেম হৈ যায় আৰু ঘৰত কোনো নাই তেতিয়াতো অভিয়াছলি ময়ে চলাই নিব লাগিব তেনেকুৱা ধৰণৰ মই পইণ্টবিলাক ৰাখিছিলোঁ যাতে ষ্ট্ৰং পইণ্ট ৰাখিছিলোঁ যাতে সিহঁতে বুজি পায় কি মই যিখিনি পইণ্ট ৰাখিছোঁ ইটছ টু দ্য মাৰ্ক আৰু
আৰু ফেলো কনটেস্টেন্ট ব্লাকৰ পৰা কনটেস্ট কেনেকুৱা আছিলে টাফ কনটেস্ট আছিলে নিশ্চয় আমি জানিম সেই বিষয়ে কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ অভিনেত্ৰী তথা ৰোডিজ এক্স ফ'ৰৰ প্ৰতিযোগী অনামিকা বৰ্মনৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ অনামিকা আমি জানিবলৈ বিচাৰিম যে কণ্টেষ্টেণ্টবিলাকৰ পৰা কেনেকুৱা কণ্টেষ্ট আছিলে তোমাৰ কম্পিটিশ্যন কিমান টাফ আছিলে মানে কণ্টেষ্টেণ্ট সঁচাকৈ বহুত টাফ আছিলে আমি এনে যেতিয়া মই যেতিয়া গৈছোঁ তেতিয়া মই ফিল কৰিছোঁ আৰু মানে কি হা বহুত টাফ হয় বিকজ প্ৰথমতেতো গম পোৱা নাছিলোঁ যেতিয়া টাস্ক পাৰফৰ্ম কৰা ষ্টাৰ্ট কৰিলোঁ কি মানে তেতিয়া বুজি পাইছোঁ আৰু মানে কিমান টাফ হয় আৰু মানে ডুইং টাস্ক ইজ নট ইজি কিয়কি এট এ মোমেণ্ট আমাৰ এটা টাস্ক ষ্টাৰ্ট হয় আৰু মানে এট এ মোমেণ্ট মানে টাস্কটো শেষ হয় আৰু তাৰে উপৰি আমি একো টাস্কৰ কথা গম নাপাওঁ আমি যেতিয়া স্পট লোকেশ্যনলৈ যাওঁ আৰু মানে লোকেশ্যনত আমাক একো নকয় ফাৰ্ষ্টত আমাক বহুত টাইম বাহিৰত ৰাখি দিব গাড়ীত ৰাখি দিব ডাষ্টৰ ভিতৰত ওলাবও নিদিয়ে তাৰপিছত বহুত সময়ৰ পিছত আমাক যেতিয়া টাস্ক লোকেশ্যনলৈ লৈ যায় প্ৰথমতেতো ভাবি থাকোঁ লোকেশ্যনটো দেখি কি টাস্ক হ'ব পাৰে তাৰপিছত প্ৰেছাৰ এটা থাকে ইমিউন হ'ব লাগিব নহ'লে পাক্কা ভোট আউট হ'ম আৰু মানে তো তেনেকুৱা বহুত কুৱেৰিজ থাকে আৰু মাইণ্ডৰ ভিতৰত এটা টেনশ্যন থাকে আৰু ভিতৰত কি যেনেকৈ হওক টাস্কটো পাৰ কৰিব লাগিব টাস্কটো কৰাৰ যিমান বেছি মোৰ ভয় লাগে তাতকৈ বেছি মোৰ এইটো ভয় লাগি থাকিছিলে যে মই যদি ভোট আউট হৈ যাওঁ বাট লাকিলি মই ভোট আউট এবাৰ হোৱা নাই সেইটো মানে সেইটো টেনশ্যন এটা থাকে আৰু লগতে টাস্কৰ লগতেই যিবিলাক ফেলো কণ্টেষ্টেণ্ট যিবিলাক থাকে আন আন প্ৰতিযোগী তেওঁলোকৰ লগতো এটা ভাল ৰিলেশ্যন এটা মেইনটেইন কৰি থাকিব লাগে যাতে ভোটছবিলাক ভোট আউট নোহোৱা যায় গতিকে সেই ক্ষেত্ৰত কিবা বিশেষ টিপ ফ'ল' কৰিছিলা নি অভিয়াছলি মই মোৰ এটা ফ্ৰেণ্ডলি নেচাৰ আছে হা আৰু মই বিলিভ কৰোঁ কি মই ফ্ৰেণ্ডছ বনাই খুব ভাল পাওঁ আৰু তে মই সেই বস্তুটো এটা এপ্লাই কৰিছিলোঁ হা বাকীবোৰে বহুত পলিটিক্স কৰিছিলে মই পলিটিক্স কৰা নাছিলোঁ মোৰ কথা হৈছিলে কি মই যি কৰিম ভালকৈ কৰিম জেনুইনলি কৰিম মই কাকো হাৰ্ট নকৰোঁ এণ্ড উইথ ফুল ডিগনিটি মই খেলিম আৰু গেমটো আৰু মই তেনেকৈ খেলিছোঁ আৰু যিখিনি মোৰ ফ্ৰেণ্ড চাৰ্কেল আছিলে তাহাঁতে মোক খুব ভাল পাইছিলে ৰিজন এইটোৱে আছিলে কি মই মিছা নকৈছিলোঁ আৰু মানে চ' দিছ ৱাজ ওৱান অফ মাই ভেৰি প্লাছ পইণ্ট বুলি মই ক'ম আৰু হেৰি যেতিয়া আমি যেতিয়া একেলগে আছিলোঁ আমাৰ মাজত আমি কেনেকৈ বণ্ডিং বনাওঁ সেইটো বহুত ইম্পৰ্টেণ্ট আমি যদি ভাল বণ্ডিং নবনাওঁ কোনোবা না কোনোবাই আমাক ভোট আউট কৰিব দেট ডিপেণ্ডছ আৰু সেইটো মোৰ এটা ভাল কোৱালিটি আছিলে যোনটো নেকি মই ভালকৈ ইউজ কৰিছোঁ তাতে মানে নিশ্চয় আৰু ফাইনেল তিনিটাৰ ভিতৰত তুমি এগৰাকী আছিলা গতিকে তাৰপিছত কেনেকুৱা আছিলে এই ফাইনেলৰ কম্পিটিশ্যনটো কেনেকুৱা আছিলে একচুৱেলি মই ওৱান বেড ডে এণ্ড এভৰিথিংছ ৰং ৰানছ ৰং সেনেকুৱা টাইপ মোৰ লগত কথা হৈ গ'ল মই সপোনতো ভবা নাছিলোঁ কি মই লাষ্ট যোনটো টাস্ক হৈছিলে আৰু মানে ছেমিফাইনেল টাস্কটো মই হাৰি যাম আৰু মানে এণ্ড এমাং গাৰ্লছ আই ৱাজ ইন টপ আৰু মানে আমি কথা পাতিম ফোন কল এটা আহিছে হেল্ল' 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 নমস্কাৰ কোনে কৈছে হয় বিউটি কওক কি জানিবলৈ বিচাৰিছে আমি চালো অনামিকা প্ৰতিযোগিতাটো চালো সেইখিনি চাই আমি অত্যন্ত সুখী আৰু আগলৈ যেন অনামিকাই আমাক বহুত দিব পাৰে সেইখিনি আশা কৰিলো মই কালিবোৰৰ পৰা কৈছো বিউটিত আছে হয় অনামিকা কি ক'ব থেংক ইউ আপোনাৰ নামটো বিউটি নহয় জানো হেল্ল' হেল্ল' সংযোগ বিচ্ছিন্ন হৈছে আচ্ছা আচ্ছা গতিকে তেওঁক কিবা মেছেজ তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিব খুজিছোঁ কি মোক তেখেতে আগলৈ চাব খুজিছে মই ভাল কৰোঁ আৰু মানে নৰ্থ ইষ্টৰ নাম কৰোঁ আপোনাক অশেষ অশেষ মানে ধন্যবাদ মই জ্ঞাপন কৰিছোঁ থেংক ইউ ছ' মাছ এতিয়া আহোঁ পুনৰ ফাইনেল কেনেকুৱা আছিলে অ'কে ছেমিফাইনেলৰ টাস্কটো বহুত টাফ আছিলে আৰু মানে একচুৱেলি মই এইটো ডিফাৰেঞ্চিয়েট কেতিয়াও নকৰোঁ কি ছোৱালীয়ে নোৱাৰে ল'ৰাই পাৰে বাট হাঁ টাইম বেছড টাস্ক আছিলে টাইমটো ফ'ল' কৰোঁতে অলপ মই পিছত থাকি গ'লোঁ আৰু মানে বেলেগে যদি টাইমটো 7 মিনিটছ লৈছিলে মোৰ 10 মিনিটছ লাগিলে আৰু মানে কমপ্লিট কৰোঁতে আৰু ফিটনেছ আপুনি খুব ভাল পায় নিজেও ফিট হৈ থাকিবলৈ ভাল পায় আৰু তাৰ কাৰণে বহুত কষ্টও কৰে গতিকে বিশেষকৈ ছোৱালীবিলাকৰ কাৰণে বা মহিলাসকলৰ কাৰণে ফিটনেছটো কিমান প্ৰয়োজনীয় বুলি আপুনি ভাবে ফিটনেছটো একচুৱেলি প্ৰয়োজনীয় মই যদি কওঁ মই এনেকৈ ক'ম কি স্কিনি ফিগাৰ বা জিৰ' ফিগাৰৰ ওপৰত
দৌড়িব নালাগে বাট নিজে কিমান হেলদি আছে কি খাই আছো জাংক ফুড বেছি খাব নালাগে খাব ইচ্ছা কৈছে ঘৰত খাওঁ কম অইল দি খানা খাওঁ আৰু মানে আৰু প্লাছ টোন থাকিব লাগে যেতিয়া টোন থাকে তেতিয়া আমি বিভিন্ন ধৰণৰ কাম কৰিব পাৰোঁ বা নিজৰ ষ্টেমিনা বঢ়োৱাৰ কাৰণে কাৰ্ডিঅ' যিখিনি এক্সাৰচাইজ সেইখিনি কৰা বহুত প্ৰয়োজনীয় আৰু বিশেষকৈ মই লেডিজসকলক কম গো ফৰ য়োগা য়োগা কৰক বহুত ভাল এটা এক্সাৰচাইজ হয় গোটেই বডিটোৰ ফ্লেক্সিবিলিটি বঢ়ায় ব্লাড চাৰ্কুলেশ্যন বঢ়ায় চ' মই লেডিজখিনিখিনিয়ে কম কি য়োগা কৰক আৰু ছোৱালীখিনিখিনি এইটো কথাই কম কি যদি জিমিং ভাল পায় জিমিং কৰক ৱেইট লিফটিং কৰক কিন্তু যিমানখিনি পাৰে বডিদি সিমানখিনিয়ে নিশ্চয় আৰু এতিয়া আহোঁ যে অসমীয়া ধাৰাবাহিক লগতে ছবি জগতত বহুতো কাম কৰিছে কিন্তু তাৰপিছত ৰোডিজত আপুনি অংশগ্ৰহণ কৰিলে নিশ্চয় মনত কোনোবা এটা কোণত কিবা তেনেকুৱা প্লেটফৰ্ম এটা বলিউডত বা আমাৰ হিন্দী যিবিলাক ধাৰাবাহিক তাৰ কাৰণে কিবা অপৰচুনিটি পোৱাৰ কাৰণে তেনেকুৱা কিবা প্লেটফৰ্ম বিচাৰি গৈছিলে নেকি নাই নাই একচুৱেলি মই তেনেকুৱা একো ভাবি কেনে যোৱা নাই কিয়নো মই যদি কাম চাওঁ মই অসম বহুত ভাল পাওঁ অসম এৰি মোৰ যাবৰ কাৰণে ক'তো মন নাই মই যিখিনি কাম কৰিম মই ইয়াতে কৰিম মোৰ সেইটো এটা আছিলে আৰু মানে আগৰ পৰাই মানে এটা ফিল আৰু মানে ডেফিনেটলি ভাল অপৰচুনিটি পালে মই যাম বাহিৰলৈ বাট মই অসমলৈ ঘূৰি আহিম আৰু আৰু সেইটো এটা অপৰচুনিটি পাইছোঁ মই গ্ৰেপ কৰিছোঁ এইটো কাৰণে কি মই এডভেঞ্চাৰ ভাল পাওঁ আৰু ৰোডিজ বহুত বছৰৰ পৰা চাই আহিছোঁ দিছ ৱাজ দ্য 14th অডিশ্যন আৰু মানে মই যিটো লক্ষ্ণৌত দিছোঁ আৰু আৰু মোৰ সেইটো আশা আছিলে কি মই যেতিয়া যাওঁ এই ষ্টেপটো মই পাৰ কৰোঁ আৰু নৰ্থ ইষ্টক প্ৰাউড ফিল কৰাওঁ নিজকে প্ৰাউড ফিল কৰাওঁ যাতে ফেমিলিয়ে ভাল পায় গোটেই এণ্টায়াৰ ফ্ৰেণ্ডছে ভাল পায় সেইটো মোৰ একচুৱেলি ফাৰ্ষ্ট মানে সেইটো মোৰ এইম বুলিয়ে কৈছোঁ আৰু মানে এটা যোৱা ইচ্ছা আছিলে আৰু এতিয়া আমি কথা পাতিম আৰু বহুতো প্ৰশ্ন সুধিবলগীয়া আছে কিন্তু তাৰে আগতে পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিছোঁ চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ অভিনেত্ৰী তথা ৰোডিজ X4ৰ প্ৰতিযোগী অনামিকা বৰ্মনৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ অনামিকা মই ব্ৰেকত যোৱাৰ আগতে সুধিবলৈ বিচাৰিছিলোঁ যে আপুনি এগৰাকী ডান্সাৰ ভাৰতনাট্যম ডান্সাৰ মাষ্টাৰ ডিগ্ৰী কৰিছে তাৰ লগতে টাইকোৱাণ্ডো আপুনি ব্লেক বেল্ট হোল্ডাৰ হয় তাৰ লগতে অভিনয় জগতৰ সৈতে জড়িত হৈ আছে চ' ফিউচাৰত ষ্টাণ্ট গাৰ্ল বা তেনেকুৱা অভিনেত্ৰী আৰু লগতে ডান্সাৰ এই কোনটো মানে দিশটো আপুনি ছিলেক্ট কৰিব বুলি আপুনি ভাবি থৈছে বেছি গুৰুত্ব দিয়া যাব ইন ফিউচাৰ আপুনি মোক বিৰাট টাফ এটা কুৱেশ্যন সুধিলে নহয় ৰিপ্লাইটো বহুত টাফ হ'ব এতিয়া কাৰণ প্ৰত্যেকটো দিশে আপোনাৰ প্ৰিয় নহয় জানো হয় হয় মই ভাবোঁ কি এক্টৰ বা এক্ট্ৰেছ এগৰাকী চব বস্তু জানিব লাগে ডান্স হওক একশ্যন হওক এক্টিং হওক যি বস্তু হওক আৰু মোৰ সেইটো এটা ভাল হেবিট বুলি ক'ম নে মই বেয়া হেবিট বুলি ক'ম মানে জানো মই যিকোনো বস্তু এটা বহুত মাইনুটলি ফ'ল' কৰোঁ আৰু মানে কপি কেট বুলি যে কয় চাই থাকোঁ আৰু মানুহটো কেনেকৈ কৰিছে কি কৰিছে এক্টিঙত যদি কৰিছে মই সেই বস্তুটো চাই কেনে আকৌ কপি কৰি কেনে আইনাৰ আগত মানে কৰি কৰি চাওঁ আৰু মানে কেনেকৈ কৰিছে চ' সেইবিলাক মই শিকি ভাল পাওঁ আৰু অলপ আগতে যিহেতু আমি ৰোডিজৰ কথা পাতিছোঁ তাতেও মই শিকিবৰ কাৰণে গৈছোঁ কেনেকুৱা হয় তাৰে লাইফষ্টাইলটো কেনেকুৱা কেনেকৈ মানুহে কাম কৰে গোটেইখিনি বস্তু মই শিকিছোঁ চ' ডান্সাৰ হওক বা মাৰ্চেল আৰ্ট হওক বা এক্টিং হওক যিখিনি বস্তু মই কৰিছোঁ ভালকৈ কৰিছোঁ আৰু মানে মাৰ্চেল আৰ্ট কৰি খুব ভাল পাওঁ মই টু বি ভেৰি অনেষ্ট আৰু আৰু ডান্সটো মোৰ প্ৰিয় অল টাইম ক্লাছিকেল আৰু মানে চ' গোটেইখিনি এটা যেতিয়া কম্ব' হয় বা মিক্সাৰ হয় চাবলৈ অলপ এটা বেলেগ লাগে আৰু বৰ্তমানটো চবে মোক একশ্যন লেডি বুলি জানে বাট ইন ফিউচাৰ মোৰ ভাৰ্চেটাইল কেৰেক্টাৰ প্লে' কৰা বহুত মন যিকোনো হ'ব পাৰে সৰু বাচ্চাৰ হ'ব পাৰে বা বুঢ়ীৰ হ'ব পাৰে তেনেকুৱা টাইপ কেৰেক্টাৰ প্লে' কৰা বহুত মন আৰু মানে চ' অনামিকা কম্ব' পেক কম হয় আৰু ইন ফিউচাৰ ছবি জগতত আৰু কি কি কৰাৰ মন আছে বা কেনেকুৱা কেনেকুৱা অপৰচুনিটিজ আৰু আহিছে হাতলৈ আমি জানিম আপোনাৰ পৰা ফোন কল এটা আহিছে লৈছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই উলুবাৰীৰ পৰা জুৰি মহন্ত কৈছো হয় কওঁ কি জানিবলৈ বিচাৰিছে নাই মই অনামিকাৰ যিবিলাক প্ৰগ্ৰেম চাই মই বহুত ভাল পাওঁ আৰু মই আজি মানে অনামিকাক ইমান ধুনীয়াকে দেখিছো মই টিভি স্ক্ৰীণৰ আগত বহি চাই আছো মানে ফিজিকেল ফিট বা কথা বতৰাই মানে মোক বহুত ভাল লাগিছে আৰু মই আশা কৰো মানে আগলৈকো খুব এনেধৰণেই হৈ থাকক আৰু কামে কাজে যাতে আগবাঢ়ি যাওঁ
তার কারণে মোর ফালৰ পৰা বহুত বহুত শুভেচ্ছা বহুত বহুত আশীৰ্বাদ থাকিল থ্যাংক ইউ জুৰিবা থ্যাংক ইউ সো মাছ আপোনাক মই টিভি স্ক্রিনৰ পৰা এটা ফ্লাইং কিছ দিছো বাৰু থ্যাংক ইউ থ্যাংক ইউ হয় ধন্যবাদ ফোনটোৰ বাবে নিশ্চয় আপোনাৰ শুভাকাংক্ষী নহয় জানো বহুতো আশীৰ্বাদ আছে তেওঁলোকৰ গতিকে কেতিয়াবা ভয় লাগে নেকি কাৰণ এক্সপেক্টেশ্যনছ মানুহৰ বহুত থাকে এক্সেক্টলি সেই এক্সপেক্টেশ্যনত যদি আপুনি মানে ছাকচেছফুল তেওঁলোকক দেখুৱাব নোৱাৰে ভাল ৰিজাল্ট এটা কেতিয়াবা মনত সেনেকুৱা ভাৱ এটা হয় নেকি এক্সেক্টলি আহে যিকোনো কাম আমি কৰিলে ছাকচেছৰ লগে লগে আমি এইটো কথাও ভাবোঁ কি যদি নহয় কামটো তেতিয়া কি হ'ব ইনফেক্ট মই ৰুদি যোৱাৰ আগতে ভাবিছিলোঁ কি যদি মোৰ ছিলেকশ্যন নহয় কি হ'ব আৰু মানে যি হওক নহয় নিজৰ যেতিয়া আমি কনফিডেণ্ট হওঁ যাওঁ তাৰপিছত যেতিয়া কনফিডেণ্টটো ভাঙি যায় তাৰপিছত আমি এটা বেলেগ এটা ঝটকা পাওঁ বাট ডেট ডাজেণ্ট মিন কি লাইফত আমি ৰখি গৈছোঁ উই হেভ টু কেৰি অন ইন আৱাৰ লাইফ আৰু কিন্তু ভয়ো লাগে কি হাঁ যদি কালি পৰহি কিবা এনেকুৱা এটা কাম কৰিছোঁ বা এনেকুৱা এখন মুভি কৰিছোঁ য'ত নেকি দৰ্শকে মোক আঁকোৱালি লোৱা নাই বা ভাল পোৱা নাই সেইবিলাক বস্তু মানে মাথাত ৰাখোঁ আৰু মাইণ্ডত ৰাখোঁ আৰু মানে ট্ৰাই কৰোঁ কি আপ টু মাৰ্ক মই কৰোঁ আৰু মানে তেখেতসকলে যি ভাল পায় বা যেনেকৈ ভাল পায় বিকজ দে আৰ দ্য একচুৱেল ভিউৱাৰ্ছ তাহাঁতে আমাক সেইখিনি মৰম দি আছে তেখেতসকলে আমাক সেইখিনি মৰম দি আছে সেইকাৰণে আজি হয়তো আমি এটা এটা লেভেল বা এটা পজিশ্যন পাইছোঁ আৰু নিশ্চয় এতিয়া ছবি জগতৰ কথা সুধিছিলোঁ নতুন কি কি প্ৰজেক্ট হাতত আছে কেনেকুৱা কেনেকুৱা ছবি কৰাৰ ইচ্ছা আছে বা হাতত কি কি কাম আছে অলৰেডি মই দুখন শ্বৰ্ট মুভি কৰিলোঁ এখন হিন্দী আৰু এখন এছমিছ আৰু তাৰ লগত এখন ফিচাৰ মুভি কৰিছোঁ আৰু আৰু দুখন ফিচাৰ মুভিৰ মই অফাৰ পাইছোঁ যদি ভাল লাগে চ' মই কৰিম আৰু মানে সেইটোৱে নিশ্চয় আৰু ধাৰাবাহিকৰ ক্ষেত্ৰত কিবা নাই মই এতিয়ালৈ চিৰিয়েল একো চাইন কৰা নাই আৰু বৰ্তমান মই ভাবিলা এইখিনি টাইমত মই চিৰিয়েল নকৰোঁ আৰু মানে মোৰ ফিচাৰ ফিল্মে কৰাৰ কাৰণে বহুত ইচ্ছা চ' চাওঁ কি হয় বিশেষ কাৰণ ধাৰাবাহিক নকৰে নাই একচুৱেলি চিৰিয়েল কৰাৰ লগে লগে মই এটা স্পেচিফিক টাইম দিব লাগে দুইমাহ তিনিমাহ স্পণ্টিনিউছলি এখন মেগা চিৰিয়েল চলি থাকে চ' অলপ মোৰ অসুবিধা হৈ যায় তাৰ পৰা মই ফিউচাৰ মুভিত আকৌ যোৱা আকৌ মই ভাবোঁ মানে সেই বস্তুটো আকৌ এক্টিঙতো মোৰ ক'ৰবাত না ক'ৰবাত এফেক্ট কৰিব সেইকাৰণে মই ভাবিছোঁ ফাৰ্ষ্ট যিখিনি বস্তু পাইছোঁ মই সেইখিনি বস্তু ভালকৈ কৰোঁ ইন ফিউচাৰ যদি চিৰিয়েল হয় তেতিয়া মই কৰিম আৰু নিশ্চয় এতিয়া ছেটত কিবা ইম্পৰ্টেণ্ট মানে শুহুতীয়া কথা কিবা এটা আছে হাতত সময় নাই কিবা ছেটৰ তেনেকুৱা ইম্পৰ্টেণ্ট বা ভাল লগা কথা কিবা আছে নেকি শ্বেয়াৰ কৰিবলৈ একেবাৰে সময় কম ছেটত তেনেকুৱা বহুত কথা আছে বাট প্ৰেজেণ্টলি মোৰ তেনেকৈ মনত পৰি থকা নাই বাট মই বহুত ফান লাভিং ছোৱালী হয় আৰু মানে যেতিয়া ছেটত যাওঁ বহুত জমনি কৰি থাকোঁ আৰু মানে ফাৰ্ষ্ট ডে যেতিয়া মই অভিযানৰ কাৰণে ছেটত গৈছিলোঁ চবে মানে প্ৰথমতে ভয় খাইছে আৰু মোক মাতিবৰ কাৰণে মাৰ্চেল আৰ্ট জানে ক'ৰবাত যদি মাৰি চাৰি দিয়ে আৰু মানে তাৰপিছত দ্য ভেৰি নেক্সট ডে আই ৱাজ ভেৰি ফ্ৰেণ্ডলি উইথ এভৰি ওৱান চ' চবে মোক সেই মৰম কৰা আৰম্ভ কৰি দিলে ছোৱালীজনীক দেখিব এনেকুৱা লাগে স্কিনতো এনেকুৱা টাফ টাফ লাগে বাট মানে ছোৱালীজনী মনৰ ভাল আৰু গতিকে আৰু এনেও মাৰ্চেল আৰ্ট শিকি আছে যেতিয়া সকলোৱে সাৱধান হৈ থকা উচিত এনিজৱেজ ভাল লাগিলে অনুষ্ঠানটিলৈ আহিলে বহুতো কথা আপুনি জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যতৰ কাৰণে শুভেচ্ছা জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে অনামিকা বৰ্মন তেওঁৰ পৰা বহুতো কথা তেওঁৰ জীৱনৰ আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ এনেদৰে বহুতো অতিথি আমাৰ অনুষ্ঠানটিত আহি থাকিব গতিকে আপুনি আমাৰ অনুষ্ঠানটি চাবলৈ কেতিয়াও নাপাহৰিব পিছে আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেশ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাছ শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি